অপ্ৰিয় সত্য কিছু কথা ৰাইজে অনুধাৱন কৰিবৰ কাৰণে আমি সজাগ হ'বৰ সময় হ'ল। অপ্ৰিয় সত্য কথা সকলোৱে ক'ব নোৱাৰে, কাৰণ মানুহে অপ্ৰিয় মানে মিছা কথা কিছুমান কৈ প্ৰিয়ভাজন হৈ থাকিব বিচাৰে। মই কিন্তু অপ্ৰিয় হ'লেও সঁচা কথাবিলাক কৈ ভাল পাওঁ। বৰ্তমান দুদিনমানৰ পৰা অসমৰ সকলোবিলাক সমস্যা শেষ কৰি কেৱল মাত্ৰ বিদেশী আৰু মিয়া সমস্যা হৈছে। হয়, বিদেশী খেদিব লাগে। এজনো অবৈধ বাংলাদেশী আমি ইয়াত থকাটো নিবিচাৰোঁ, সেইটো 100% আমি তাৰ বেদখল। যিসকল অবৈধ বাংলাদেশী বুলি কৈ পেলাই কোনোবাই যদি বেদখল কৰিছে, এই বেদখল মুক্ত কৰিব লাগে, তাত আমাৰ 1% কোনো ডাউট নাই। কিন্তু মই ৰাইজৰ জ্ঞাতাৰ্থে কিছুমান কথা ক'ব বিচাৰিছোঁ, কেইটামান কথা কৈ থ'ব বিচাৰিছোঁ যে এবাৰ আওৰাই লওকচোন। এই যে কাজিৰঙাত যেতিয়া অবৈধ বেদখলকাৰীসকলক উচ্ছেদ কৰা হৈছিলে, হয়, কাজিৰঙাৰ চাৰিওকাষে সেই টিং দিয়া ঘৰবিলাক দেখিলে আমাৰো গা বেয়া লাগে। উচ্ছেদ কৰিছে, আমি তাত কোনো আপত্তি কৰা নাই, কিন্তু তেওঁলোকক তাৰ পৰা উচ্ছেদ কৰাই চৰকাৰে আমাৰ ৰাজকোষৰ 22 কোটি টকা খৰচ কৰি তেওঁলোকক সংস্থাপন কৰিলে। ৰাইজে হিচাপ ৰাখিছেনে তেওঁলোকক ক'ত সংস্থাপন দিলে? তাৰপিছত আপোনালোকে দেখিলে জামুগুৰিৰ হাতত, তাত আপোনালোকে দেখিলে যে এই অবৈধ বেদখলমুক্ত কৰিবৰ কাৰণে পদ্ম হাজৰিকা তেখেতে একেবাৰে ৰাইফল লৈ ওলাই আহিবলগীয়া এনেকুৱা এটা পৰিৱেশৰ সৃষ্টি হৈছিলে। কিন্তু ৰাইজে মনত ৰাখিছেনে এই মানুহবিলাকক ক'ত সংস্থাপন কৰিলে? আজি ধলপুৰত যিসকল অবৈধ বেদখলকাৰী আছে তেওঁলোকক মুক্ত কৰিব লাগে। অবৈধ বেদখলকাৰী সন্দেহযুক্ত নাগৰিকক ক'তো থাকিব দিব নালাগে। 200% আমি চৰকাৰৰ লগত সহমত, কিন্তু চৰকাৰে কি কৈছে যে তেওঁলোকক 26 বিঘাকৈ মাটি দি পেলাই তেওঁলোকক পুনৰ সংস্থাপন কৰা হ'ব। তাৰমানে তেওঁলোক অবৈধ বেদখলকাৰী নহয়, ক'ৰবাত বানপানী গৰাখহনীয়াত তেওঁলোকে অ'ৰ পৰা তলৈ মানে ঘূৰি ফুৰা কোনোবা ব্যক্তি। গতিকে মই এটা কথা ক'ব বিচাৰিছোঁ, মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে যোৱা নিৰ্বাচনৰ সময়ত এটা টাৰ্ম কাৰ্ড চলাইছিল যে আজমল মুখ্যমন্ত্ৰী হ'ব। যেতিয়াই তেওঁ মুখ্যমন্ত্ৰী হোৱাৰ পিছত আজমলৰ ভাতৃ সিৰাজুল আজমলে ক'লে যে স্বাধীনতাৰ পিছত সবতছে এক্সিলেণ্ট মুখ্যমন্ত্ৰীজন হৈছে হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া। আৰু বদৰুদ্দিন আজমলে নিজেই ক'লে যে তেওঁ মুখ্যমন্ত্ৰী হোৱাৰ পিছত আমাৰ সাঁচি গছৰ ব্যৱহাৰ যিবিলাক আমাৰ লেঠা আছিলে সেই লেঠাবিলাক তেওঁ খতম কৰি দিলে, গতিকে মোৰ মুখ্যমন্ত্ৰীৰ লগত খুব ভাল। গতিকে জুলুঙাৰ মেকুৰী বাজ হ'ল যে মুখ্যমন্ত্ৰী মহোদয় বদৰুদ্দিন আজমলৰ লগত যে ভাল আছিলে সেইটো ৰাইজে এতিয়া বুজি পোৱা দৰকাৰ। আৰু এবাৰ যিটো 6টা আপোনাৰ সমষ্টিত উপ নিৰ্বাচন হ'ব গৈ আছে, আজমল মুখ্যমন্ত্ৰী হ'ব টাৰ্ম কাৰ্ডডাল নাখাটিব। সেইকাৰণে গোটেই সমস্যা মাজুলীৰ আপোনাৰ নিমাতীঘাটৰ সমস্যা, বাঘজান লাইকা দধিয়া কৃষকৰ সমস্যা, ল'ৰা ছোৱালীয়ে পৰীক্ষা দিব পৰা নাই, ল'ৰা ছোৱালী স্কুল যাব পৰা নাই, এই গোটেই সমস্যাবিলাকক মানে এফালে ঢাকন মাৰি এতিয়া কি কৰিবলৈ বিচাৰিলে যে মিয়া খেদা মিয়া বিদ্বেষীৰ এটা কথা লৈ পেলাই আপাৰ আছামত এইটো তেওঁ ক'ব বিচাৰিছে যে চোৱা, কংগ্ৰেছে মুছলমানৰ তুষ্টিকৰণ কৰি ভূপেন বৰা তাত গৈছে, আমি কিন্তু মিয়া খেদিব বিচাৰিছোঁ। মই ৰাইজক অপ্ৰিয় সত্য কথা এটা ক'ব বিচাৰিছোঁ যে সঁচা কথাবিলাকক আপোনালোকে অনুধাৱন কৰক। তেখেতে এফালে গোটেই হিন্দু মানুহখিনিক ক'ব বিচাৰিছে যে এতিয়া যদি শিৱ মন্দিৰ প্ৰটেকশ্যন দিয়া নাযায়, এতিয়া যদি হিন্দু সুৰক্ষা কৰা নাযায়, এতিয়া যদি ৰাম মন্দিৰ প্ৰতিষ্ঠা কৰা নাযায়, কেতিয়া কৰিব? এইটো সভ্যতাৰ যুঁজ। আৰু মুছলমান মানুহখিনিক কৈছে যে তহঁতে বেয়া নাপাবি, তোহঁতক মই 26 বিঘাকৈ মাটি দিম। আৰু তেওঁ নিজেই কৈছে 26 বিঘাকৈ মাটি দিয়াৰ বাদেও তেওঁ কৈছে প্ৰধানমন্ত্ৰী আৱাস যোজনা দি পকী ঘৰ তহঁতক বনাই দিম। গতিকে তহঁতে বেয়া নাপাবি, তহঁতেতো ইমান দিন টিঙৰ ঘৰ লৈ পেলাই অ'ৰ পৰা তত গৈ আছিলি, এতিয়াতো তহঁতক মই 26 বিঘা মাটি দিম, কাগজ পাবি মাটিৰ, তহঁতে এতিয়া প্ৰাইম মিনিষ্টাৰ ৰোজগাৰ যোজনা কি আৱাস যোজনাৰ তহঁতে ঘৰ পাবি। গতিকে সেইফালে আকৌ মোৰ মুছলমান মানুহসকলৰ লগত এইফালে মিয়া মিয়া বুলি এটা বিদ্বেষ কৰি অবৈধ বাংলাদেশীৰ কথা কৈ পেলাই আপাৰ আছাম বা বাকীখিনি সময়ত হিন্দু মুছলমান মানুহখিনিৰ পৰা তেওঁলোকে এটা মানে গুটবুকত যাব বিচাৰিছে। আকৌ মিয়া মানুহখিনিক কৈছে যে তহঁতক তাৰ পৰা যে খেদিছোঁ ক'ত, তহঁতকতো এতিয়া ইলেক্ট্ৰিফিকেশ্যনৰ ব্যৱস্থা কৰি দিছোঁ, পানীৰ ব্যৱস্থা কৰি দিছোঁ, পকী ঘৰ পাবি, 26 বিঘাকৈ মাটি পাবি, গতিকে তহঁতে মোক কিয় বেয়া পাইছোঁ, আগতে কংগ্ৰেছে কৰিছিলে নেকি? তেওঁ সাপ হৈ খুটে বেজ হৈ যাৰে। এইখিনি সময়ত আমি মাননীয় মুখ্যমন্ত্ৰীজনৰ পৰা বিচাৰিছিলোঁ যে মূল্যবৃদ্ধি ৰোধ হ'ব লাগে, পেট্ৰলৰ দাম যিটো 100 টকালৈ গৈছে, যিটো ষ্টেট GST, সেইবিলাক কৰ্কবিলাক কাটি লৈ পেলাই পেট্ৰলৰ মূল্য কম কৰিব লাগে, ৰন্ধন গেছৰ মূল্য কম কৰিব লাগে, খাদ্য সামগ্ৰীৰ মূল্য কম কৰিব লাগে, ল'ৰা ছোৱালী স্কুলত যাতে খুব ধুনীয়াকৈ যাব পাৰে তাৰ ব্যৱস্থা কৰিব লাগে। যিবিলাক আপুনি আজি দেখিলে
DCLত যোৱাটো টাৰ্মত তেওঁলোকে যিটো ইণ্টাৰভিউ দিলে, এছ আই পৰীক্ষাৰ কেলেংকাৰী আপোনালোকে দেখিছিলেই, তাৰপিছত এ পি ডি এছ এলৰ কেলেংকাৰী আপোনালোকে দেখিলে, এটা পৰীক্ষা ভালকৈ এওঁলোকে পাতিব পৰা নাই। 1,00,000 চাকৰি দিয়াৰ কথা আছিলে, যোৱা 16ৰ পৰা এতিয়ালৈকে 1,00,000 চাকৰিৰ তেওঁলোকে 54,492টা খালী পদ তেওঁলোকে নিযুক্তি দিব পৰা নাই। আপোনালোকে জানে 1,00,000 কোটি টকা চৰকাৰৰ ধাৰ, 600 কোটি টকা আকৌ তেওঁলোকে ধাৰ ল'বলগীয়া হৈছে। এনেকৈ চলিলে আৰু দুমাহৰ পিছত দৰমহা কাকো দিব নোৱাৰে। এই গোটেইবোৰ সঁচা কথা, এই গোটেই সঁচা কথাবিলাকক ঢাকোন দিবৰ কাৰণে তেওঁলোকে মিয়া মিয়া কথাটো কৈ পেলাই, তেওঁলোকে মিয়া কথাটো কৈ যে কংগ্ৰেছে মিয়াৰ তুষ্টিকৰণ কৰে, আমি হিন্দু প্ৰতিষ্ঠা কৰিব বিচাৰিছোঁ। মই আজি তেওঁলোকক ক'ব বিচাৰিছোঁ, কিমানজন হিন্দু মানুহক তেওঁলোকে চাকৰি দিলে? এ পি ডি এছ চিলত যিমানবিলাক ল'ৰা ছোৱালীয়ে ইণ্টাৰভিউ দিছিলে, 99.99% হিন্দু ল'ৰাই ইণ্টাৰভিউ দিছিলে, কিয় তোমালোকে হিন্দু ল'ৰাবিলাকক সংস্থাপন দিব নোৱাৰিলা? পেট্ৰলৰ যে 100 টকা দাম হৈছে, এইটোতো কেৱল মুছলমান ল'ৰাৰ কাৰণে 100 টকাৰ দাম হোৱা নাই, হিন্দু ল'ৰাৰ পেট্ৰলৰ দাম 100 টকা দিওঁতে হিন্দু ল'ৰাও পকেটত আজি অৱস্থা নাইকিয়া হৈছে, হিন্দু ল'ৰাও সংস্থাপন নাইকিয়া হৈছে। আপোনালোকে লাইকা দধিয়া বাগজান এইবিলাকত, আপুনি গোটেইবিলাকত গোটেই হিন্দু মানুহবিলাকৰে আজি অৱস্থা নাইকিয়া হৈছে। জাগীৰোড পেপাৰ মিল, কাছাৰ মিল, অত্যন্ত 80% মানুহ তাতে হিন্দু মানুহে তাত সংস্থাপন কৰিবলৈ আছিলে। এইখন চৰকাৰ না হিন্দুক সংস্থাপন দিব পাৰিছে, না মুছলমানক সংস্থাপন দিব পাৰিছে। যোৱাটো নিৰ্বাচনৰ সময়ত আজমল কাৰ্ড চলালে, আৰু এইবাৰ সময়ত তেওঁলোকে, আপোনালোকে মনত ৰাখিব, ঢলপুৰৰ যিখিনি বেদখলকাৰী আছিলে তেওঁলোকৰ 80% মানুহ শান্তিপূৰ্ণভাৱে উঠি গৈছিলে, আৰু তাত আপোনালোকে দেখিছে পদ্ম হাজৰিকাই চকী পাৰি তাত বহি লৈছে ট্ৰেক্টৰ চেক্টৰ লৈ পেলাই। ইয়াৰ অন্তৰালত এইটো কথা ৰাইজে কেতিয়াবা সুধিছেনে যে 650 বিঘা মাটি পদ্ম হাজৰিকাই কোনটো বিজনেছ কৰি পেলাই কৰিলে? 150 বিঘা মাটি পল্লৱ লোচন দাসে ক'ৰ পৰা আনিলে? হিমন্ত বিশ্ব শৰ্মাৰ এফিডেফিটখনত মাত্ৰ কেচ ইন হেণ্ড 25,000 টকা আছে বুলি কৈছে। এই আভুৱা ভৰা মিছা কথাবিলাকৰ পৰা আপোনালোকে কেতিয়াবা, আমি ৰাইজবিলাকে ৰাজনৈতিকভাৱে আমি সজাগ আৰু সতৰ্ক হৈছোঁনে যে কিমান আমাক এওঁলোকে ভুৱা আৰু মিছা কথাৰে হাল এৰি শিয়াল খেদি? আপোনালোকে দেখিছে এতিয়া ভাল ভাল যিবিলাক তেওঁলোকৰ চৰকাৰৰ মানে মানে লগত থকা যিবিলাক মানুহে 2 নম্বৰী কৰিছে, এইবিলাক মানুহক ধৰিবৰ কাৰণে পুলিচ অপাৰগ। কিন্তু তেওঁলোকে বাকী মানুহবিলাকক কিন্তু প্ৰত্যেকটো এটা পুলি 10 জন 15 জন পুলিচে এটা চুৰ ধৰিবলৈ এনকাউণ্টাৰ কৰিব লাগে। কিমান দুৰ্ভাগ্যজনক কথা! সেইকাৰণে বেছি দীঘলীয়া নকৰি মই এটা কথাই কৈছোঁ, অপ্ৰিয় সত্য কোনোবাই হ'লেও ক'ব লাগিব। মই এটা কথা সদায় মই মনত এটা মোৰ দৃঢ় মানে সংকল্প আছে যে সকলোৱেও যদি বেয়া পায়, এটা দিন অন্ততঃ এটা কথা ক'ব লাগিব যে কোনো তুষ্টিকৰণ আৰু তোষামোদ কোনো কাৰণতে না বিজেপিত থাকোঁতে কৰিছোঁ না কংগ্ৰেছত থাকোঁতে কৰিম। তোষামোদ আৰু তুষ্টিকৰণৰ ঊৰ্ধত এটা কথা কৈছোঁ যে ভূপেন বৰা ডাঙৰীয়া ঢলপুৰ যাওঁতে চবেই কৈছে যে মুছলমানৰ তুষ্টিকৰণ কৰিছে, কিন্তু মুছলমানৰ তুষ্টিকৰণ ভূপেন বৰা ডাঙৰীয়াই বা কংগ্ৰেছে কৰা নাই। আপোনালোকে যিটো 6 বিঘা মাটি দি প্ৰধানমন্ত্ৰী আৱাস যোজনাৰ ঘৰ দিম বুলি কৈ ভিতৰতে যিটো তুষ্টিকৰণ আপোনালোকে কৰি আছে, সেইবিলাক ৰাইজে জানিব লাগে যে ইয়াত কোনো হিন্দু মুছলমানৰ তেওঁলোকে না হিন্দুৰ পক্ষত আছে না মুছলমানৰ পক্ষত আছে। গোটেই উন্নয়ন স্থবিৰ হৈ 1,00,000 কোটি টকা ধাৰত তেওঁলোকে যে আৰু দুমাহৰ পিছত চৰকাৰে দৰমহা দিব নোৱাৰিব, প্ৰত্যেকটো ডিপাৰ্টমেণ্ট আপুনি যদি ভালকৈ চায়, আজি তাৰিখত জাইকাৰ পৰা যদি যিমানবিলাক ডিপাৰ্টমেণ্টত কাম হৈছে চব হাৰিয়ানা ইউপিৰ মানে কণ্ট্ৰেক্টৰে আহি কাম কৰিছে। আজি অশোক সিংগাল ডাঙৰীয়া, তেওঁ প্ৰথমতেও বিল্ডাৰ আছিলে। আপোনালোকে ভালকৈ কথাবিলাক মনত পেলাব, এতিয়া গোটেই অসমীয়া যিবিলাক মানুহে কাম কৰিছিলে এওঁলোকক পাক্কা দালাল বুলি কৰি লৈ পেলাই এটা মানে তেওঁলোকে একশৰীয়া কৰি এতিয়া গোটেই হিন্দী বলয়ৰ মানুহখিনি এতিয়া দালাল ৰাজত সোমাব। এই কথাবিলাক আপোনালোকে অকণ বুজি লওক। আমাৰ ক্ষতি হ'বলগীয়া কি আছে, আমাৰ ল'ৰা ছোৱালীৰ ভৱিষ্যত ক্ষতি হ'ব, এই কথাটো কোনোবাই বুজি লোৱাটো উচিত বুলি মই ভাবিছোঁ। হিমন্ত বিশ্ব শৰ্মাই মুছলমানৰ যিটো তুষ্টিকৰণ কৰে, তেওঁ কালি কৈছে যে কংগ্ৰেছত যিবিলাক বেয়া শিকি আহিছিলোঁ সেইবিলাক মূৰৰ পৰা পাহৰি এতিয়া বিজেপিৰ পৰা ভাল কৰিম বুলি কৈছোঁ। মই এটা তেওঁক ধিক্কাৰ দিছোঁ যে কংগ্ৰেছত বেয়া শিকি আহি কংগ্ৰেছৰ কোনো এটা ডিপাৰ্টমেণ্টত ইমান বেয়া কৰা নাছিলে। শিক্ষা বিভাগত যিমানটো বেয়া আপুনি কৰি থৈ গৈছে, স্বাস্থ্য বিভাগত যিমানটো বেয়া আপুনি কৰি থৈ গৈছে, আৰু ফাইনেন্স বিভাগতো যিমানখিনি বেয়া আপুনি কৰি থৈ গৈছে, সেইখিনি যদি সুদীৰ্ঘকাল বেয়াই কৰে, এই 5 বছৰত কেনেকৈ আপুনি এজন মানুহে যদি বাওঁহাতে লিখা ষ্টাৰ্ট কৰে, গোটেই জীৱন যদি বাওঁহাতেই লিখে, 5 বছৰত তেওঁ প্ৰেক্টিছ কৰিলে সোঁহাতে লিখিব পাৰিব নেকি? আপুনি কংগ্ৰেছৰ দিনত যদি বাওঁহাতেই চব লিখি থৈ আহিছিলে, বিজেপিত কেতিয়াও ৰাইজে বিশ্বাস কৰাটো উচিত নহয় যে আপুনি বাওঁহাতে লিখাটো পাহৰি এতিয়া সোঁহাতে প্ৰেক্টিছ কৰিব পাৰিব। গতিকে আপুনি আপোনাৰ কথাতেই ছেল্ফ কণ্ট্ৰাডিক্টৰী কথাবিলাক কয়। মই খালি ৰাইজলৈ এটা বিনম্ৰ অনুৰোধ, এওঁ না মুছলমানৰ না হিন্দুৰ। তেওঁ কৈছিলে গুজৰাটত পানীৰ পাইপেৰে মুছলমানৰ তেজ যায়, আৰু এতিয়া তেওঁ
ক'ব বিচাৰিছে যে এই বাকী তেজবিলাক মানে মুছলিম এৰিয়াত কিজানি হিন্দুৰ মানে তেজ যাব এনেকুৱা কথা সময় সময় ক'ব পৰা মানুহজন বহুৰূপী মানুহ গতিকে ৰাইজ ৰাজনৈতিকভাৱে সজাগ হওক আপোনালোকক এটা কথাই ক'ব বিচাৰিছোঁ উন্নয়ন মূল্যবৃদ্ধি সংস্থাপন এই 1,00,000 কোটি টকা ধাৰ গোটেইবিলাক কথা তেওঁলোকে গাপ দিবৰ কাৰণে হিন্দু মুছলমানৰ এইখন এখন নিজেই পতা আখৰাত নিজেই তেওঁলোক তাতে ব্যস্ত হৈছে সকলো কথা ওলাই পৰিব এই কথাখিনি জানিবৰ কাৰণে আপোনালোকে খালি কথাবিলাক পাহৰি নাযাব ইয়াকে কৈ মই ৰাজনৈতিকভাৱে সজাগ হ'বৰ কাৰণে সকলোকে আহ্বান জনাইছোঁ ধন্যবাদ শুভৰাত্ৰি।